নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই আৰু মোৰ হাজবেণ্ডে লগ লাগি এটি কাম কৰিবলৈ ওলাইছোঁ কামটোনো কি আপোনালোকে চাই থাককচোন এতিয়া যিহেতু ফুলৰ ছিজন হয় সেয়েহে আমি যিবোৰ পুৰণা টাব আছিল আৰু মাটিবোৰ এনেই আছিল সেইবোৰ চব এনেদৰে হা মোৰ হাজবেণ্ডে উলিয়াই লৈছে উলিয়াই লৈ তাত থকা যিবোৰ লেতেৰা গছৰ শিপা আছিল ফুলৰ শিপাবোৰ গুচুৱাই দিছে আৰু এটি বস্তাত আমি শুকান গোবৰ বহুদিনৰ পৰা এনেদৰে ৰাখি থৈ দিছিলোঁ আৰু সেইখিনিও মাটিখিনিৰ লগত মিহলি কৰি লৈছোঁ মাটিখিনিৰ লগত মিহলি কৰি লৈ তাত থকা লেতেৰা বস্তুবোৰ গুচোৱাই দি ভালদৰে গোটেইখিনি মাটি হাতেৰে মোহাৰি লৈছিল এতিয়া আমি পুৰণা টাববোৰ যিহেতু দেখিবলৈও বেয়া দেখা হৈছে সেয়েহে মই আৰু মোৰ হাজবেণ্ডে দুয়োটাই লগ লাগি আমি একেলগে কালাৰ কৰিলোঁ কালাৰ কৰি যাতে দেখিবলৈ ধুনীয়া হয় নতুনৰ এটা নতুন এটা লুক দিব পাৰোঁ সেয়েহে আমি প্ৰত্যেকটো টাবতে কালাৰ কৰি লৈছোঁ এতিয়া মোৰ হাজবেণ্ডে কিছুমান ফুল নাৰ্চাৰীৰ পৰা লৈ আহিছিল পিটুনীয়া আৰু এবিধ কিবা ফুল মই নাম নাজানো আৰু নাৰ্জী ফুল সেয়েহে আমি সেই নাৰ্জী ফুল আৰু পিঠুনীয়া যিবোৰ আছিল সকলোখিনিয়ে মোৰ হাজবেণ্ডে ৰুই দিলে এই ছিজনটোৱে যিহেতু ৰং বিৰঙ বিৰঙৰে ভৰি পৰিব ফুলেৰে সেয়েহে সকলোৱে চাগৈ ফুল চুল ৰুইছে সেয়েহে আমিও নোলোৱাকৈনো কেনেকৈ থাকোঁ আমিও ৰুলোঁ এটা ভঙা টাব আছিল সেই ভঙা টাবটোতো নাৰ্জী ফুলডাল ৰুই দিলোঁ ভঙা টাবটো আমি কেনেকৈনো দেখিবলৈ ধুনীয়া কৰিলোঁ আৰু এটা চেম এনেকুৱা টাব ভাঙি আছিল সেইটোত আমি এই টাবটো সোমোৱাই দিম দি তাক ভালদৰে কালাৰ কৰি এটা নতুন লুক দি দিছোঁ এইদৰে আমি এই ভঙা টাব টাবটো আমি এটা আন এটা ভঙা টাবৰ ওপৰত সোমাই দিলোঁ দি এইটোও মই ভালকৈ ৰং কৰি ল'লোঁ এতিয়া আমাৰ ষ্টেণ্ডালতো ৰং কৰা হৈ গ'ল ষ্টেণ্ডালত ৰং কৰাটো মই নেদেখুৱালোঁ আৰু যেতিয়া কালাৰবোৰ শুকুৱাই গৈছিল তেতিয়া মোৰ হাজবেণ্ডে এনেদৰে ষ্টেণ্ডালত ফুলৰ টাববোৰ সোমোৱাই দিছে কেনে হৈছে সকলোৱে যাতে কমেণ্ট কৰি জনায় যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ ঘৰতো যদি পুৰণা টাব আছে এনেদৰে ৰং কৰি নতুন লুক দিব পাৰিব